দুদিনৰ পিছত গহপুৰত অনুষ্ঠিত হ'ব বড়ো সাহিত্য সভাৰ 58তম যি বাৰ্ষিক অধিৱেশন আৰু গহপুৰৰ দৈমালু অসম আৰু অৰুণাচল সীমান্তৱৰ্তী এই স্থানত কিন্তু পূৰ্ণ প্ৰস্তুতি চলি আছে। মই বৰ্তমান উপস্থিত হৈছোঁহি দৈমালু যেনেধৰণে ইয়াৰ লোকসকলে মানুহ ৰাখিবৰ কাৰণে শিবিৰ স্থাপন কৰিছে, সেই শিবিৰত কেনেধৰণে মানুহ থাকিব আৰু মানুহৰ কাৰণে কেনেধৰণৰ সুবিধা থাকিব সকলোখিনি আমি কথা পাতিবৰ কাৰণে উপস্থিত হৈছোঁহি। আৰু মই কেমেৰাত দেখুৱাবলৈ কৈছোঁ প্ৰথমতে বৃহৎ আকাৰৰ যিসমূহ মণ্ডপ মানুহ থাকিবৰ কাৰণে ইয়াত যি মণ্ডপ বনাইছে মই তাৰ দৃশ্য দেখুৱাবলৈ কৈছোঁ। আৰু বিশেষকৈ বৃহৎ বৃহৎ মণ্ডপ তৈয়াৰ কৰিছে, পাঁচখন পথাৰত ইতিমধ্যে বিভিন্ন যি সমিতিসমূহ আছে সেই সমিতিসমূহে নিজা নিজা কাম কৰি আছে আমি দেখুৱাই আছোঁ। আৰু এই যি অসম আৰু অৰুণাচল সীমান্তৱৰ্তী অঞ্চল আছে এই অঞ্চলটোত 22, 23, 24 তাৰিখে দুয়োখন ৰাজ্যৰ যিসকল লোক আহি উপস্থিত হ'ব আৰু ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা আহি এই সাহিত্যপ্ৰেমী যিসকল সাহিত্য অনুৰাগী সকলো আহি উপস্থিত হ'ব আমি দেখুৱাই আছোঁ। এনেধৰণেই ইয়াত তেওঁলোকে নিৰ্মাণ কৰি উলিওৱা ঘৰসমূহতে নিশা ভাগত কটাব অতিথিসকলে, আৰু যিটো এতিয়া বনাই আছে কিছু আৰু বাকী আছে কিন্তু সম্পূৰ্ণ হ'ব অহাকালিলৈ, আৰু ইয়াতে তেওঁলোকৰ নিশা ভাগৰ প্ৰতিনিধিৰ যি মিটিং সেয়া অনুষ্ঠিত হ'ব। আৰু মোৰ লগত উপস্থিত আছে এই যিখন সমিতি, এই সমিতিখনৰ সভাপতিৰ আৰু একাংশ সদস্য উপস্থিত আছে, আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম। আমি গহপুৰ হেডলাইনছৰ পৰা আহিছোঁ, আপুনি কোনখন সমিতিত আছে? মই একমডিশ্যন চাব কমিটিৰ চেয়াৰমেন। এতিয়া কিমান দিনৰ পৰা আপোনালোকে তৈয়াৰ কৰিছে আৰু কিমান এতিয়া বাকী আছে? আৰু আমি প্ৰায় এমাহ ধৰি মানে কামত লাগি আছোঁ, এতিয়া প্ৰায় সম্পূৰ্ণ হোৱা পথত এদিনৰ পিছতে সকলো সম্পূৰ্ণ হৈ যাব। আৰু আমাৰ ইয়াত 6000 মান প্ৰতিনিধি থকাৰ আমি ব্যৱস্থা কৰিছোঁ, আৰু লগতে হেৰি থাকিব, আমাৰ অবজাৰভাৰ থাকিব, এইখিনিয়ে। কিমান বাঁহ কাঠৰ প্ৰয়োজন হৈছে ইয়াত? ধৰক বাঁহটোতো ক'ব নোৱাৰে, এনেই অনুমানো ক'ব পাৰি, বহুত বাঁহ লাগিলে গোটেই মানে চাব কমিটিৰ যিমান হেৰি আছে সেইটো বনাবলৈ প্ৰায় 2 লাখমান হয়তো বাঁহ গৈছে। ইয়াত যিসকল লোক আহিব তেওঁলোকৰ সম্পূৰ্ণ থকা যি ব্যৱস্থা, সুবিধা অসুবিধা, এই সকলোখিনি কথা আপোনালোকে গুৰুত্ব নিশ্চয় দিব। হয়, আমি ইয়াৰ খোৱা বোৱাৰ পৰা ধৰি তাৰপিছত এই গা ধোৱা পানীৰ ব্যৱস্থা সকলোখিনি আমি প্ৰায় ঠিক কৰি ধৰিছোঁ, সম্পূৰ্ণ হৈছে প্ৰায়, গতিকে তাৰ আমাৰ প্ৰতিনিধিসকলৰ কোনো অসুবিধা নহ'ব সেইটো মই ভাবিছোঁ। হয়, আন এজন সদস্য আছে, কওকচোন ক'ৰ ক'ৰ পৰা আহিব প্ৰতিনিধি? আমাৰ অসমৰ বিভিন্ন ঠাইৰ পৰা আহিব, প্ৰায় 33টা জিলাৰ পৰা আহিব, আৰু ইয়াৰ উপৰিও আমাৰ অসমৰ উপৰিও অৰুণাচলৰ পৰা আহিব, আৰু তেনেকৈ ৱেষ্ট বেংগলৰ পৰা আহিব, আৰু আমাৰ বিভিন্ন নৰ্থ ইষ্টৰ পৰা আহিব। আৰু এইটো প্ৰথমবাৰৰ কাৰণে অনুষ্ঠিত হৈছে, কেনেকুৱা লাগিছে মনটো আপোনাৰ? আমি বহুত সন্তুষ্ট হৈ আছোঁ, আমি মানে এইটো 58তম মানে বড়ো সাহিত্য সভাৰ অধিৱেশনখন ইয়াত মানে প্ৰস্তুত কৰিব পোৱাৰ কাৰণে আমি বহুত মানে আনন্দিত হৈছোঁ, আৰু আমি আশা কৰিছোঁ ইয়াৰ ওপৰত ইয়াৰ লগতে আমাৰ বড়ো সাহিত্য সভাৰ যিটো কলা সংস্কৃতি বা ভাষা এইবিলাক মানে বিভিন্ন আলোচনা বিলোচনাৰ মাজেৰে কিবা উন্নতি হ'ব বুলি আমি যথেষ্ট আশাবাদী আহিছোঁ। হয়, নিশ্চয়কৈ কেমেৰাত দেখুৱাব এনেধৰণেই তেওঁলোকে যিটো কোঠা তৈয়াৰ কৰিছে, বৃহৎ বৃহৎ আকাৰৰ কোঠা, আৰু এটা কোঠাত প্ৰায় 45জনকৈ ব্যক্তি ইয়াত থাকিব পাৰিব, আৰু এনেধৰণেই কিন্তু সকলোখিনি তৈয়াৰ হৈ গৈছে। আৰু যিহেতু ঠাণ্ডাৰ দিন তলত যাতে ঠাণ্ডা নাপায় তাৰ কাৰণে খেৰৰ ব্যৱস্থা কৰিছে, তাৰোপৰি কাপোৰৰ ব্যৱস্থা কৰিছে, আৰু মাত্ৰ 2টা দিন তাৰপিছতে অনুষ্ঠিত হ'ব বড়ো সাহিত্য সভা। আৰু আমি আজি প্ৰতিনিধি শিবিৰৰ দৃশ্য দেখুৱালোঁ, আমি পুনৰ আন এটা স্থানলৈ যাম, সকলো দৰ্শকক দেখুৱাম কেনেধৰণে প্ৰস্তুতি চলিছে বড়ো সাহিত্য সভাৰ। বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ দৈমালুত, যি 58 সংখ্যক বড়ো সাহিত্য সভা অনুষ্ঠিত হ'ব। সেই বড়ো সাহিত্য সভাৰ মই খাদ্যগৃহত উপস্থিত আছোঁ। খাদ্যগৃহত কেনেদৰে অতিথিসকলে খাদ্য গ্ৰহণ কৰিব তাক দেখুৱাবৰ কাৰণে উপস্থিত আছোঁ। যিহেতুকে মই এখন ডাইনিং টেবুলত আছোঁ, এনেদৰে ডাইনিং টেবুলতেই প্ৰায় 3000জন ব্যক্তিয়ে ইয়াত একেলগে বহি পেলাই খাদ্য গ্ৰহণ কৰিব পাৰিব। মই দৰ্শকক দেখুৱাম, গহপুৰ হেডলাইনছৰ দৰ্শকক দেখাম এনেদৰে ঠেলাসমূহত খাদ্য লৈ আহিব, যাতে কোনো ধৰণৰ অতিথিসকলৰ অসুবিধা নহয়, তাত সকলোখিনি খাদ্য বয় বস্তু লগত লৈ
আহিব আৰু এনেদৰে বিলাব এনেদৰে তেওঁলোকে যি দূৰত্ব বজাই ৰাখিছে এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব ইয়াত 3000 ব্যক্তিয়ে একেলগে খাদ্য গ্ৰহণ কৰিব মই পুনে পুনে যাম যিসকল উদ্যোক্তা আছে খাদ্য কমিটিৰ মই আপোনালোকৰ পৰা জানিব বিচাৰিম কেনেকুৱা প্ৰস্তুতি চলিছে খাদ্যৰ ব্যৱস্থাক লৈ খাদ্যৰ ব্যৱস্থাটো আমি প্ৰস্তুতি চলি আছোঁ আমি অহাকালিৰ পৰা আৰম্ভ কৰিম কিমানজন ব্যক্তিয়ে ইয়াত খাদ্য একেলগে গ্ৰহণ কৰিব আমি একেলগত 3000 জন খাদ্য খাব পৰাকৈ আমি ব্যৱস্থা কৰিছোঁ এতিয়া কিমানটা ডাইনিং হল বনোৱা হৈছে ডাইনিং হল এনে তিনিটা হেৰি কৰিছোঁ আমি মাজত পাৰ্টিশ্যন দি দি কৰিছোঁ এতিয়া তিনিটা আছে হয় মই আৰু এজন ব্যক্তি আছে মই আপোনাৰ পৰা জানিব বিচাৰিম দাদা খাদ্যৰ যি ৰান্ধনি গৃহ কিমানটা চৌকা আছে কিমান খৰি ব্যৱহাৰ হৈছে হ'ব ইয়াত খাদ্য হেৰিত চোকাটো আমি দুশটা বনাইছোঁ তাৰপিছত খৰিটো কমচে কম 60 ট্ৰেক্টৰমান আনিলোঁ তাৰ ভিতৰতে মানে নিৰামিষ আৰু আমিষে মানে তাত মানে খাদ্য বনোৱা মানে বেলেগ বেলেগকৈ প্ৰস্তুতি কৰা হৈছে অহাকালিৰ পৰা এইটো আমি আৰম্ভ কৰিম আৰু পানীৰ ব্যৱস্থা কিবা পানীৰ ব্যৱস্থা যথেষ্ট মানে হেৰি পাব্লিক হেল্থৰ পৰা আমাক সহায় কৰিছে গোটেইটো মানে টেপ লাইন টানি দিছে গোটেইটো মানে চেনটেক্স বহাই দিছে তাৰপৰা আমি পানীটো অসুবিধা নোহোৱাকৈ আমি ব্যৱহাৰ কৰিব পাৰিম নিশ্চয়কৈ ক'ব লাগিব এনেদৰে যিসকল অতিথি আহিব বড়ো সাহিত্য সভাৰ অতিথি সেই অতিথিসকলৰ খোৱা বোৱাৰ সম্পূৰ্ণ এক সুব্যৱস্থা কৰিছে যিহেতুকে ইয়াৰ পানী ব্যৱস্থা কৰিছে কোনো ধৰণৰ অতিথিয়ে ইয়াত যাতে অসুবিধা নাপায় তাৰ বাবে সম্পূৰ্ণ কমিটি সজাগ হৈছে তেওঁলোকে প্ৰস্তুত কৰিছে আমি গহপুৰ হেডলাইনছৰ তৰফৰ পৰা বড়ো সাহিত্য সভাৰ এইটো জেদ প্ৰস্তুতি দেখুৱাই যাম আমি এতিয়া অন্য এটা শিবিৰলৈ আগবাঢ়িম হয় নিশ্চয়কৈ মাজত মাত্ৰ কেইটামান মুহূৰ্ত তাৰপিছতে গহপুৰত আৰম্ভ হ'ব বড়ো সাহিত্য সভাৰ 58 সংখ্যক যি অধিৱেশন আৰু অধিৱেশনৰ বৰ্তমান আমি বিপণনস্থলীত উপস্থিত আছোঁ ভাৰতবৰ্ষৰ বিভিন্ন স্থান অসমৰ বিভিন্ন স্থানৰ পৰা আহি উপস্থিত হৈছে মোৰ লগত আছে কেমেৰা পাৰ্চন উৎপল উৎপলে দেখুৱাব এনেধৰণে কিন্তু সকলো সা সামগ্ৰী লৈ পেলাই আহিছে আৰু বিশেষকৈ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত এই স্থানতে যি বিপণন কেন্দ্ৰ গঢ়ি উঠিছে আৰু বড়ো সাহিত্য সভা উদ্যোগত গঢ়ি উঠিছে আৰু বিশেষকৈ যিসকল লোকে ইয়াত আহিব তেওঁলোকে চাবৰ কাৰণে আৰু যিসকল সাহিত্যিক হওক বা অন্যান্য যিসকল সদস্য আছে সকলো আহিব আৰু ক'ব লাগিব যে ইয়াত অকল কিনা বেচাই নহয় মাজে মাজে তেওঁলোকে গান নাচো চাব পাৰিব তাৰ কাৰণে ব্যৱস্থা কৰিছে আৰু বিশেষকৈ গুৱাহাটীৰ কেইবাখনো সুস্বাদু হোটেল আহি উপস্থিত হৈছে মই কেমেৰাত দেখুৱাবলৈ কৈছোঁ এইখন হৈছে আন এখন হোটেল যিখন ইণ্ডিয়ান ফাষ্টফুড আৰু ইয়াতে বিভিন্ন ধৰণৰ সামগ্ৰী পোৱা যাব যিসকল লোক আহিব দূৰ দূৰণিৰ পৰা হয়তো যদিও ইয়াৰ যিসকল লোক আছে তেওঁলোকে 3000 লোকক খোৱাবৰ কাৰণে ব্যৱস্থা কৰিছে তথাপিতো কিন্তু এই হোটেলখনৰ সোৱাদ ল'বলৈ আহিব ইতিমধ্যে সাজু হৈ উঠিছে আমি দেখুৱাইছোঁ ইণ্ডিয়ান ফাষ্টফুড আৰু আমি নিজেও আহাৰ গ্ৰহণ কৰিছোঁ অতি সুস্বাদু বিভিন্ন ধৰণৰ ইয়াত আহাৰ যোগান ধৰিব আৰু বিশেষকৈ ইয়াৰ যি মালিক আছে মই তেখেতৰ লগত সুধিব বিচাৰিছোঁ দাদা ক'ৰ পৰা আহিছে আমি গুৱাহাটী পাইছোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ সামগ্ৰী আপোনালোকে ৰাখিছে খোৱাৰ কাৰণে চব সামগ্ৰী ৰাখিছে চাওমিন আছে ৰোল আছে পাও ভাজি ম'ম' বিৰিয়ানী ফ্ৰাইড ৰাইচ চব আইটেমেই হ'ব হয় মই দেখুৱাবলৈ কৈছোঁ এনেধৰণে খুব সুন্দৰকৈ সজাই ৰাখিছে আৰু বিশেষকৈ পৰিষ্কাৰৰ ক্ষেত্ৰতো কিন্তু তেওঁলোকে কুটি কৰা নাই ইতিমধ্যে সকলোখিনি সাজু কৰি ৰাখিছে আন এজন আছে কাৰিকৰ মই সুধিব বিচাৰিছোঁ কি কি আছে চাওমিন আছে চাৰ্ট আছে চাওমিন আছে চাৰ্ট আছে ৰোল আছে এগ ৰোল ভেজ ৰোল চিকেন চাও চিকেন ম'ম' চিকেন কাটলেট চিকেন বিৰিয়ানী ফ্ৰাইড ৰাইচ পাও ভাজি ডোচা এভ্ৰিথিং বস্তু পায় দাম কম হ'ব আপোনাৰ 50 টকা 60 টকা 100 টকা অঁ একদম চব গোটেই একদম পৰিষ্কাৰ পাব আপোনাৰ চাই লওক পেকেটিং বটল আছে কিন্তু যোগাৰ কৰিছে আৰু বিভিন্ন যিসমূহ হোটেল আহিছে ইয়াতে তেওঁলোকে সুন্দৰকৈ ৰাখিছে মুঠতে ক'ব লাগিব যে গহপুৰৰ যি দৈমালু বড়ো সাহিত্য সভা অনুষ্ঠিত হ'ব তাত সুন্দৰ সুস্বাদু যি আহাৰ তৈয়াৰ কৰা হৈছে বিভিন্ন ধৰণৰ ইণ্ডিয়ান হওক চাইনিজ হওক সকলো খাদ্য ৰাখিছে মুঠতে ক'ব লাগিব যে এই হোটেললৈ আহক আৰু আপোনালোকে যি ফাষ্টফুড ইয়াৰ তেওঁলোকে আহাৰ গ্ৰহণ কৰক আৰু উপভোগ কৰক গহপুৰৰ বড়ো সাহিত্য সভা গহপুৰ হেডলাইনছৰ দৰ্শকক আন এটা স্থানলৈ আনিছোঁ মই য'ত নেকি বাণিজ্য মেলা প্ৰথমে মই এখন সুন্দৰ গেট দেখাবলৈ অনুৰোধ জনাইছোঁ বৰ সুন্দৰভাৱে ছবি অংকন কৰিছে আৰু মই পোনে পোনে মই কমিটিৰ সদস্য আছে কমিটিৰ সদস্য জানিব বিচাৰিছোঁ কওকচোন এই বাণিজ্য মেলা ক'ৰ পৰা বাণিজ্য মেলাত আমাৰ গৌৰৱৰ বিষয় মানে এইটো বড়ো সাহিত্য সভাৰ অন্যতম এটা পাৰ্ট ইয়াত মানে
গভমেন্ট ফালৰ পৰাও আছে হেণ্ডলুম এণ্ড টেক্সটাইলৰ পৰা ইয়াত মানে 60টা মানে ৰুম লৈছে তেখেতসকলে তেখেতসকলৰ বিভিন্ন মানে হেণ্ডলুমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মানে তাঁত বোৱা আৰু কাপোৰ ড্ৰেছৰ সেইখিনি তেখেতসকলে শ্ব' কৰিব ইয়াৰ বাহিৰেও ডি আৰ ডি আইৰ পৰা আহিছে ইয়াত আৰু ইৰিগেশ্যনৰ পৰা আহিবলগীয়া আছিল ইৰিগেশ্যনৰ ইতিমধ্যে আহিছে কিজানি তাৰপিছত এগ্ৰিকালচাৰ আমাৰ অসমৰ মানে ট্ৰেডিশ্যন যিটো ট্ৰেডিশ্যনেল আমাৰ খেতি বাতিৰ কথাবিলাক ইয়াত শ্ব' হ'ব বা হয়তো বড়ো জনগোষ্ঠীৰ যিটো আমাৰ সেই বাণিজ্যিক মেলাৰ ভিতৰতে আমাৰ বড়ো জাতি বড়ো জনগোষ্ঠীৰ যিটো প্ৰথম অৱস্থাত বড়ো জাতিসকলে বাথৌ ধৰ্মত আছিল আৰু কি ধৰণৰ জীৱন যাপন কৰিছিল সেইখিনি বিষয় কমপ্লিটলি তাত দেখুৱাবলৈ যত্ন কৰা হৈছে তাত মানে ইচিং অসম খপৰা আৰু ভঁৰাল ঘৰ ইয়াৰ বাহিৰে গোহালী ঘৰ মানে কমপ্লিট মানে ফেমিলি এটা মানে বড়ো জনগোষ্ঠীৰ ফালৰ পৰা আছে বড়ো জনগোষ্ঠীৰে দুটা আছে বাথৌ ধৰ্মৰ দুটাই তাৰপিছত ইয়াৰ নেক্সট এটাটো আছে অৰুণাচলৰ পৰা এটা চাকমা জনগোষ্ঠী আছে ইয়াৰ বাহিৰেও আমাৰ বাণিজ্যিক মেলাত বিভিন্ন মানে বাণিজ্য সদস্যসকলে ইয়াত অংশগ্ৰহণ কৰিছে তেখেতসকলে সিহঁতৰ বাণিজ্যটো শ্ব' আৰু বিক্ৰী বাৰ্তাও চলিব গতিকে অসমৰ বিভিন্ন মানে জাতি জনগোষ্ঠী ধৰ্ম ভাষা নিৰ্বিশেষে আহি পেলাই ইয়াত আগভাগ ল'ব কাৰণে আমি কমিটিৰ ফালৰ পৰা বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ মই আন এজন ওচৰলৈ আহিছিলোঁ কওকচোন কোন কোন জেগাৰ পৰা কোন কোন সাহিত্যিক আহিব হয় ইতিমধ্যে সাহিত্যকৰ কথা আপোনালোকে ইতিমধ্যে আমাৰ বিভিন্ন সদস্যসকলক মষ্টলি আমাৰ যিটো নেকি অৰুণাচল প্ৰদেশৰ যিটো দৰ্জী আছে টংছে তেখেতে মুখ্য অতিথি হিচাপে আমাৰ ইয়াৰ অংশগ্ৰহণ কৰিব তাৰোপৰি অসম সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশীৰ পৰা আৰম্ভ কৰি আৰু বিভিন্ন ৰাভা সাহিত্য সভা কাৰ্বি সাহিত্য সভা আৰু এনেকুৱা নেপালী সাহিত্য বা বিভিন্ন তেখেতসকলে আৰু তাৰোপৰি আমাৰ যিটো স্থায়ী আমাৰ বড়ো ভাষাৰ স্থায়ী যিবিলাকসকল মানে সাহিত্যিক হয় তেখেতসকলে বৰজেন্দ্ৰ কুমাৰ ব্ৰহ্মৰ পৰা সুনীল ডক্টৰ সুনীল ফুকনৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণে এনেকৈ আমাৰ মানে যিবিলাক নেকি মষ্ট আমাৰ মানে উল্লেখনীয় মানে ব্যক্তিসকলে আমাৰ অংশগ্ৰহণ কৰিব গতিকে আৰু তাৰোপৰি আমাৰ যিটো প্ৰদৰ্শনী যিটো কাৰ্যসূচী ইতিমধ্যে আমাৰ 22 তাৰিখৰ পৰা আৰম্ভ হোৱাৰ কথা প্ৰদৰ্শনী দ্বাৰাটো কোনে উন্মোচন কৰিব হয় এই প্ৰদৰ্শনীটো আমাৰ যিটো দাৰটো উন্মোচন অসমৰ যিটো নেকি ডব্লিউ পি টি মিনিষ্টাৰ মাননীয় চন্দন ব্ৰহ্ম তেখেতে মানে আহি পেলাই 22 তাৰিখে উদ্বোধন কৰিব ধন্যবাদ আমি গহপুৰ হেডলাইনছ আমি আন এটা স্থানলৈ যাব লাগিছোঁ ধন্যবাদ